আছামিছ গাৰ্ল নিউক্ৰিয়েচন চেনেলৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকক সময়মতে ভিডিঅ'সমূহ আগবঢ়াই দিব নোৱাৰাৰ বাবে অশেষ ক্ষমা কৰিব যিহেতু মোৰ গাটো বহুত বেছি মাজতে বেয়া আছিল সেয়েহে ভিডিঅ'সমূহ আগবঢ়াব পৰা নাই আজি আপোনালোকৰ এটি বিশেষ ভিডিঅ' আগবঢ়াইছোঁ ভিডিঅ'টোত দেখিছে যে এফালে জলকীয়া আৰু আনফালে গোলাপ ফুল এই দুয়োটা মই নিজেই কৰিছিলোঁ ঘৰতে আৰু ভিডিঅ' কৰি থৈছিলোঁ কিদৰে কৰিলোঁ গোলাপ ফুল কেনেকৈ ৰুলোঁ আৰু জলকীয়া কিদৰে কৰিলোঁ সেয়াই অকণমান দেখাবলৈ আগবাঢ়িছোঁ আপোনালোকৰ আগত প্ৰথমতে মই মাটি অলপ ল'লোঁ এয়া সকলোৱে জানেই চাগে আমাৰ জুই যিসকলে জলকীয়া খেতি কৰে আৰু মোৰো ভাল লাগে কেতিয়াবা গছ লতাৰ লগত অলপ নিজে কিবা কিবি কৰিব পাৰিলে আৰু ময়ো সেইকাৰণে চেষ্টা কৰি চালোঁ ঘৰতে একেবাৰে শুকান জলকীয়া এটা আছিলে আৰু সেই জলকীয়াটো একেবাৰে পকি মানে শুকান হৈ গ'ল তাৰে গুটি কেইটামান মাটি অকণমান সাৰুৱা কৰি লৈ তাত দি দিলোঁ আৰু গুটিখিনি দিয়াৰ পাছত অকণমান পানী ছটিয়াই দিছোঁ আৰু একেবাৰে ৰ'দ নপৰা ঠাইত থ'ব লাগে যাতে শুকান হৈ নাযায় আৰু সদায় পানী দি থাকিব লাগে আৰু মোৰ বৰ বিশেষ তেনেকুৱা ইমান জ্ঞান নাই বাৰু মই এনেই কৰি চাইছিলোঁ মোৰ নিজৰ হাতেৰে হয় নেকি বুলি তাৰপিছতে সদায় সেনেকৈ পানী দি দি থলোঁ প্ৰায় এক মাহ ডেৰ মাহৰ পিছত মোৰ পুলিটো ইমান ডাঙৰ হ'ল আৰু এই পুলিটো মই টাবত দিলোঁহি আনি কেনে একেবাৰে আৰু ৰ' এতিয়া কিন্তু ৰ'দ পৰা ঠাইতহে থৈছিলোঁ আৰু ৰ'দ কিদৰে টাবত ৰোৱা হ'ল সেইটো বাৰু দেখুওৱা নহ'ল কেইবাটাও পুলি ওলাইছিলে মোৰ জলকীয়া পুলি ভালেখিনিয়ে ওলালে আৰু এনেকৈ পাঁচ ছয় দিনৰ পাছত মাটিখিনি সাৰুৱা কৰি কৰি দিওঁ আৰু টাবত ৰুই চালোঁ হয় হয়নে নহয় কিছুমানে কয় মাটিতহে বেছি ভাল হয় জলকীয়া আৰু কিন্তু মই টাবতে ৰুই চালোঁ আৰু খুব মাটিখিনি সাৰুৱা কৰি থ'ব লাগে গোবৰ দিব লাগে কেঁচা গোবৰ একেবাৰে দিব নালাগে শুকান গোবৰহে দিব লাগে এই কথাটো বৰ প্ৰয়োজনীয় বুলি জানো আৰু কেঁচা গোবৰ দিলে যে জলকীয়া খাৰ উঠে আৰু সেয়েহে শুকান গোবৰ দিব লাগে আৰু মাটিখিনি খুব সাৰুৱা কৰি থ'লে টাবতো খুব ধুনীয়া হয় জলকীয়া আৰু এনেকৈ পুলিটো ডাঙৰ হ'বৰ কাৰণে মই সদায় পানী দি থকা হয় কেতিয়াবা পুলিটো পৰুৱা ধৰিছে নেকি সেয়াও চোৱাটো প্ৰয়োজনীয় আৰু এইদৰে চাওকচোন মোৰ দুমাহ প্ৰায় আঢ়ৈমাহ লাগিলে নেকি জলকীয়া ধুনীয়াকৈ লাগিলে মই ভাবিছিলোঁ নালাগিব বুলি আৰু গোটেইখিনি ফুলিছে মানে ধুনীয়াকৈ আৰু এটা মানে মোৰ কাৰণে বহুত মানে ভাল লগা এটা ফিলিংছ বুলি ক'ব লাগিব কাৰণ নিজেই যিটা যেতিয়া মানে কিবা এটা কৰা যায় ন তেতিয়া মানে আৰু যদি ছাকচেছফুল হয় যিকোনো সৰু কাম হওক ডাঙৰ কাম হওক তেতিয়া কিন্তু মন বহুতখিনিয়ে ভাল লাগে আৰু সেয়েহে মই আপোনালোকৰ আগত ভিডিঅ'সমূহ শ্বেয়াৰ কৰি থাকোঁ যিহেতু ঘৰত বহুখিনিয়ে ব্যস্ততা থকা হয় যিহেতু কণমানীয়তাও আছে লগতে সেই কাম ঘৰৰ কামো আছে গোটেইখিনি সামৰি মই যিখিনি সময় পাওঁ নিজৰ লগত কটাবলৈ সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ আৰু নিজৰ লগত এই সময়খিনি দিও কিন্তু বহুত বেছিয়ে ভাল লাগে আগতে বহুত বেছি ছ'চিয়েল মিডিয়াত এক্টিভ আছিলোঁ কিন্তু এতিয়া অকণমান সময় কমকৈ দিওঁ আৰু এইবিলাক কামতে মই জড়িত থাকোঁ তাৰপাছতে মোৰ প্ৰায় তিনিমাহ চাৰে তিনিমাহ তিনিমাহত আৰু তিনিমাহত মোৰ জলকীয়া পকি মানে একদম ধুনীয়া ডাঙৰ ডাঙৰ হৈছিলে আপোনালোকে বিশ্বাস কৰিব নে নাজানো কিন্তু মোৰ জলকীয়াকেইটা ইমানেই ডাঙৰ হৈছিলে মাটিত ৰোৱাতকৈ মানে ডাঙৰ হৈছিলে আৰু বৰষুণ পানী আৰু ৰ'দ সমানে দুয়োটা ভালকৈ পালে নিশ্চয় যিকোনো চবজিয়েই হওক ভালেই হয় আৰু মাটিত অকণমান সাৰুৱা কৰি থ'ব লাগে আৰু পোক পৰুৱা লাগিবলৈ দিব নালাগে মোৰ পাঁচটামান পুলি ওলাইছিলে তাৰে এই দুটা থাকি গ'ল আৰু যিহেতু বজাৰত তেতিয়া দাম আছিলে এটা পুলিৰ দাম পঁচিছ টকা নে পঞ্চাছ টকা আছিলে আচলতে যিসকলে জলকীয়া খেতি কৰে তেওঁলোকে মই ভাবোঁ বহুত বেছি লাভৱান হয় আৰু জলকীয়াবোৰ এটা এটাকৈ তেনে লাগি আছিলে মই মানে সদায় চাই থাকোঁ অলপ আৰু পকি যোৱা সময়ত ঠিক তেনেদৰে চিনি আনিবলৈ যাওঁ আৰু খুব ধুনীয়া এটা কালাৰ জলকীয়া যিটো পকি যায় আৰু কালাৰটো খুব ধুনীয়া হয় দেখিবলৈও বহুত ধুনীয়া লাগে আৰু খাবও লাগে মাজে মাজে জলকীয়া গোট জলকীয়া অলপ হ'লেও আৰু এয়া মোৰ কেনেকৈ পকি থাকে আৰু জলকীয়াবোৰ আপোনালোকক দেখাইছোঁ এটা এটাকৈ মানে দুদিন তিনিদিনৰ পাছত পকিয়ে যায় মোৰ জলকীয়াখিনি এতিয়াও আছে আৰু বহুতখিনিয়ে লাগিছিলে তাৰপাছতে দেখাইছোঁ আপোনালোকক গোলাপৰ পুলি কিদৰে ৰুইছিলোঁ গোলাপৰ পুলি মই কোনোদিনেই ৰুই পোৱা নাই সঁচা কথা এবাৰ ৰুইছিলোঁ নেকি কিন্তু মই কিদৰে ৰুব লাগে মোৰ সেই পদ্ধতি মই একো নাজানো নাজানো বুলিয়ে ক'ব লাগিব মোৰ কোনো আইডিয়া নাছিলে আৰু মই ভাবিলোঁ গোলাপ ফুল মানুহে ৰুৱে ঘৰতো দেখোঁ মা দেউতাহঁতে কেতিয়াবা ৰুই থাকিলে কিন্তু খুব ধুনীয়া হয় মোৰো সেইকাৰণে বিশেষ ৰুবলৈ মন গ'ল আৰু ময়ো ৰুই চালোঁ এয়া গোলাপৰ ডাল মই ছিঙি আনিছিলোঁ কেইবাটাও আনিছিলোঁ কেইবাটাও জাতৰ আনিছিলোঁ এটা আনিছিলোঁ পঞ্চমুখী ফুল আনিছিলোঁ আৰু কিবা কিবি আনিছিলোঁ এটা মিনি গোলাপ বুলি ঘৰতে আছে যিহেতু ৰুই চাইছিলোঁ পাঁচটা নে চাৰিটা ৰুইছিলোঁ তাৰে কিন্তু মোৰ গোটেইকেইটাই শোখা মেলিছিলে এতিয়া কিদৰে ৰুলোঁ বুলি ক'বলৈ হ'লে মাটিখিনি ইয়াত কিন্তু কেঁচা গোবৰ আৰু কেঁচা মাটি দিলে বেছি ভাল মানে সেমেকা মাটি আৰু গোলাপ ফুলৰ ডালটো সদায় অকণমান বেঁকাকৈ ৰুব লাগে বোলে কিছুমান আইডিয়া লৈ লৈছোঁ বাৰু একেবাৰে নজনাকৈ ৰোৱা নাই আৰু তেনেকৈ এটা পুলি ৰুলোঁ ইফালে আন এটা ৰুইছোঁ এইবিলাক একেটা জাতৰে পুলি নহয় দেই বেলেগ বেলেগ জাতৰ হয় অকণমান ৰুই আৰু নিজে ৰোৱা ফুলপাহ যেতিয়া ফুলি উঠে সঁচাকৈ এটা অনুভৱটো বেলেগ হয় আৰু মই ফুল যিহেতু বহুত বেছি ভাল পাওঁ যিকোনো কালাৰ ফুল মানে বহুত বেছি ভাল লাগে সেয়েহে নিজে ৰুবলৈ চেষ্টা কৰিলোঁ আৰু পঞ্চমুখী ফুল যিটো ইমান ডাঙৰ ডাঙৰকৈ ফুলে নহয় মানে দেখিলে সঁচাই মানে মুগ্ধ হৈ যাওঁ মানে এইহে ৰুই চাইছিলোঁ কিন্তু মোৰ বাৰু তেনেকৈ গোটেইকেইটা পুলি নাবাচিলে আৰু পুলিকেইটা ৰুওঁতে এনেদৰে মই কাষত গোবৰ দিছিলোঁ মানে বহুতখিনি মই গোবৰ যোগান কৰি লৈছিলোঁ আৰু যাতে গোলাপ ফুলত বহুত বেছি সাৰ লাগে আৰু সেয়েহে মই মানে গোবৰ বহুত বেছি গোটাই লৈছিলোঁ সেইফালে দুটা পুলি ৰুলোঁ আন প্ৰথমতে এটা ৰুইছিলোঁ মানে তিনিটা ৰুলোঁ তাৰপাছতে অন্য এটা ডালো ৰুলোঁ আৰু এইটো এটা ডাল ৰুইছিলোঁ আপোনালোকক দেখাইছোঁ মানে বেঁকাকৈ দিছোঁ আৰু মানে অকণমান বেঁকাকৈ দিব লাগে বোলে তেতিয়া ধুনীয়াকৈ ফুল উশাহটো মেলে আৰু এনেদৰে ৰুই দিছিলোঁ গোটেইকেইটা ডাল আপোনালোকেও ফুল যিসকলে ভাল পায় ৰুব ফুলে সঁচাকৈ মানুহক বহুতখিনি আপোনালোকৰ চিন্তা ধাৰাৰ পৰা বহুতখিনি যেতিয়া ফুলপাহ ৰাতিপুৱা দেখা হয় তেতিয়া বহুতখিনি মনটো ভাল লাগে মানে আৰু আমাৰ ছোৱালীসকলৰ বাবে ফুল এনেও প্ৰিয় সকলোৱে জানে বাৰু এইটো এনেদৰে ৰোৱাৰ পাছত প্ৰায় ডেৰমাহ দুমাহ দুমাহমান লাগিলে এয়া পোখা মেলিছিলে চাওকচোন বাৰু এটা ডালৰ আৰু যিখিনি পাত আছিলে গোটেইখিনি সৰি মেলিও মানে পোখা মেলিলে আৰু তাৰ ওচৰতে থকা ডালটো মৰি গ'ল আৰু মই ইমান বেছি ভিডিঅ' কৰি থকা নহ'ল একেবাৰে ফুলালগে দেখাইছোঁ আপোনাৰ এই ফুলপাহ ফুলিলে কিন্তু খুব ধুনীয়াকৈ ফুলিলে ইয়াৰে দুটা পুলি ৰুইছিলোঁ দুয়োটাই ধুনীয়াকৈ ফুলিলে আৰু সঁচাই ফুল ৰুব লাগে মানুহে আৰু খুব মেহনতো বাৰু পানী দি থাকিব লাগে সদায় আৰু এয়া হৈছে মিনি গোলাপ এয়া পিছে মই ৰোৱা নহয় কিন্তু এই ফুলজোপা বহুত ধুনীয়া এটা মানে কি বুলি ক'ম ইয়াৰ দেখিবলৈ বহুত ধুনীয়া আৰু ফুলখিনি মানে যেতিয়া ডাঙৰ হয় গোটেইখিনি মানে থপা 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 থপাকৈ ফুলে আৰু ইয়াত কাল ইয়াত কালাৰটো অকণমান লাইট আহিছে কিন্তু বহুত বেছি ডাৰ্ক বহুত ধুনীয়া দেখিবৰ কাৰণে আৰু ইয়াৰ ডাল নৰুলে হৈ যায় মই কিন্তু আপোনালোকক কিয় এপাই দেখালোঁ কাৰণ বাকীকেইটা মোৰ পোখা মেলিছিলে বৰষুণৰ পানী পৰি গোটেইখিনি মানে পিছত মৰি গ'ল সেয়েহে সেইকেইটা ডাল জীয়াব নোৱাৰিলোঁ দুটা দুটা ডালেই জিলে আৰু সেই সেইকেইপা সেই প্ৰথমতে দেখুৱাবা আৰু এই ফুলপাহ খুব ধুনীয়া মিনি গোলাপ বুলি কয় কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু আৰু মই যদি গোলাপ ফুল ৰুওঁ তেতিয়া আপোনালোকক জীয়াব পাৰিলে ভিডিঅ'সমূহ দেখাম আপোনালোকে ফুলৰ বিষয়ে কি কি জানে ক'বচোন কেনে ভিডিঅ'টো চাই কেনেকালে কমেণ্ট কৰি জনাবচোন আৰু নতুন নতুন ভিডিঅ'সমূহ আহি থাকিব আপোনালোকৰ মাজত পলমকৈ হ'লেও কিন্তু ভিডিঅ'সমূহ আপোনালোকে নোচোৱাকৈ নাথাকিব আজিলৈ ধন্যবাদ এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম সকলোৱে সুস্থ থাকক আৰু সুখী থাকক